এইবাৰ আমেৰিকাত নহয়, এইবাৰ অসম সন্তানৰ চমক বহু প্ৰচেষ্টাৰ অন্তত নিৰ্মাণ কৰিলে এটা ৰবট। ডেৰগড়ৰ বালিবটত ঘৰ এইজন অসম সন্তান আফাজুৰ ৰহমানৰ। নিজৰ ঘৰত পৰি ৰোৱা পেলনীয়া সামগ্ৰীৰ পৰাই নিৰ্মাণ কৰি উলিয়াইছে এই ৰবটটো। বৈজ্ঞানিক পদ্ধতিৰে বিদ্যুৎ সংযোগ কৰি চলন ফুৰণ আৰু কথা ক'ব পৰাৰ লগতে বোজা কঢ়িয়াই নিব পৰা শক্তিয়ে বিশেষভাৱে নিৰ্মাণ কৰিছে এই ৰবটটো। সম্প্ৰতি ভাৰতৰ বৈজ্ঞানিক বিপ্লৱৰ এক অংশস্বৰূপ হৈ পৰিছে এই ৰবটটো। আফাজুৰৰ মতে ঘৰৰ মানুহৰ পৰিৱৰ্তে এতিয়া কাম কৰিব পৰাকৈ ই সহজ হৈ পৰিব অতি সোনকালেই। পিছে চলন ফুৰণেই নহয়, সময়ে সময়ে গানো গাব পাৰে এই বিশেষ ৰবটটোৱে। ইয়াৰ উপৰিও নিৰ্মাণ কৰি উলিয়াইছে আকৰ্ষণীয় এখন ই বাইক। পেট্ৰল অথবা ডিজেলৰ অবিহনেই চলে এই বাইকখন। বেটাৰীত বহুদূৰ অতিক্ৰম কৰিব পৰাকৈ নিৰ্মাণ কৰি তুলিছে এই বিশেষ আসনখন। পিছে এয়াই নহয়, পথ সুৰক্ষাৰ বাবে নিজৰ মটৰচাইকেলখনৰ সৈতে বিশেষ সংযোগ ঘটাই বৈজ্ঞানিক ৰূপ দিছে হেলমেটটোক। মটৰচাইকেলৰ ছুইচসমূহৰ সমান্তৰালকৈ ছিগনেল লাইটসমূহ অফ অন হয় হেলমেটটোত। চিন্তা কৰিলোঁ, আজিকালি ডেকা চামৰ মাজত দেখিছোঁ যে হেডফোন পিন্ধি বাইক চলে কিন্তু হেলমেট নিপিন্ধে। আৰু হেডফোন পিন্ধাৰ কাৰণে কি হয়, আৱাজটো তাৰ বেছি হয়, বেছি হোৱাৰ কাৰণে বাহিৰত কি হৈছে গাড়ী চাউণ্ড হৰ্ণ ডেকাৰ মাত একো নুশুনে আৰু সেইবাবে এক্সিডেণ্ট বেছিকৈ হয়। সেইটো কাৰণে মই এইটো হেলমেট এইটো কাৰণে উলিয়াইছোঁ যাতে গানো শুনক আৰু ফোনত গৈ থাকোঁতে কথাও পাতিব পাৰিব। ইয়াত ব্লুটুথ ছিষ্টেম লগোৱা হৈছে যাৰ দ্বাৰা মোবাইলৰ পৰা ইয়ালৈ মানে আপোনাৰ কথাখিনি ট্ৰেঞ্চফাৰ হ'ব আৰু এইখিনি কথা পাতি যাব পাৰিব। আৰু লগতে ইয়াত গানৰ সংযোজন কৰা হৈছে, আপোনাৰ ইচ্ছামতে গান শুনিব পাৰে আৰু গান চেঞ্জো কৰিব পাৰিব। ৰিম'ট আছে, ৰিম'টো চেঞ্জ কৰিব পাৰি। আৰু এই লাইটবিলাক সংযোজনৰ ক্ষেত্ৰত আপোনাৰ মটৰ বাহনখনৰ যিবিলাক ছিগনেল লাইট, এই ছিগনেল লাইটৰ সৈতে সমান্তৰালভাৱে জ্বলে এইটো আৰ এফ মই চাৰ্কিট বনাইছোঁ। হয়, আৰ এফ চাৰ্কিটৰ যি ফ্ৰিকুৱেঞ্চি হয় ইয়াৰ দ্বাৰা বাইকৰ যিখিনি ছিষ্টেম তালৰ ৰিলে ফিটিং কৰিছোঁ, ৰিলে ফিটিং কৰি ইয়াৰ লগত আৰ এফ কানেকশ্যন কৰি পেলাই এইটো জ্বলোৱা হৈছে। আনফালে ঘৰলৈ অতিথি আহিলে স্বাগতম জনোৱা যন্ত্ৰও নিৰ্মাণ কৰি ৰাখিছে ঘৰৰ পদূলিত। পিছে বৈজ্ঞানিক প্ৰশিক্ষণ নোলোৱাকৈ ৰবট নিৰ্মাণ কৰি চমক দেখুৱালে এইজন আফাজুৰে। বিগত সময়ছোৱাত নতুন নতুন আৱিষ্কাৰৰ সপোন দেখা আফাজুৰে চৰকাৰৰ ওচৰত আগুৱাই নিয়াত বিচাৰিলে সহায়ৰ হাত। সকলো মই এইটোৱে আহ্বান যাতে মোৰ এইখিনি বস্তু দেখি মই আগলৈ ইয়াতকৈ আৰু উন্নত কৰিব পাৰোঁ যাতে তাৰ বাবে সহায় কৰিম। ডেৰগাঁৱৰ পৰা দিব্যৰ সহযোগত দেৱজিৎ নন্দনৰ ৰিপৰ্ট, AW1 24 News।